খসৰি আৰু আমাৰ মিঠা ৰসগোল্লা খাই হসাকে খুব ভাল বেলেগ ধৰণৰ ইয়াত সোৱাদ এটা আছে খোৱাত মোৰ কোনো বাজ বিচাৰ নাই খোৱা ক্ষেত্ৰত মোৰ কটো মানে বাধা নাই কিন্তু দলনৈ অহাৰ ক্ষেত্ৰত আছে বাদ দিবলৈ বিচাৰে বাধা দিবলৈ বিচাৰে এই মন্তব্য সাংসদ গৌৰৱ গগৈ খোৱা ক্ষেত্ৰত মোৰ কটো মানে বাধা নাই যদি আমাৰ দলৰ মানুহখিনি কাৰোবাক স্বাগতম জনাবলৈ বিচাৰে তেতিয়া আমি স্বাগতম জনাম যদি আমাৰ দলৰ মানুহ কাৰোবাক বাদ দিবলৈ বিচাৰে বাধা দিবলৈ বিচাৰে তেতিয়া আমি দলৰ কৰ্মীখিনি পৰামৰ্শ অনুসৰি কামখিনি কৰি যাম লখিমপুৰৰ বিহপুৰীয়া ৰঞ্জিত হোটেলত অতি সাধাৰণ লোকৰ দৰে চাহ কচুৰি ৰসগোল্লাৰ সোৱাদ ল'লে সাংসদ গৌৰৱ গগৈ চাহ কচুৰি খাই গৌৰৱে কথাত তাৎপৰ্য সানি ক'লে খোৱা পোৱাত কোনো বাজ বিচাৰ নাই কিন্তু দললৈ কোনোবা অহাত বাধা নিষেধ আছে খোৱা ক্ষেত্ৰত মোৰ কটো মানে বাধা নাই যদি আমাৰ দলৰ মানুহখিনি কাৰোবাক স্বাগতম জনাবলৈ বিচাৰে তেতিয়া আমি স্বাগতম জনাম যদি আমাৰ দলৰ মানুহ কাৰোবাক বাদ দিবলৈ বিচাৰে বাধা দিবলৈ বিচাৰে তেতিয়া আমি দলৰ কৰ্মীখিনি পৰামৰ্শ অনুসৰি কামখিনি কৰি যাম আগন্তুক উপ নিৰ্বাচন আৰু ছাব্বিছৰ বিধানসভাৰ বাবে এতিয়াৰে পৰা প্ৰস্তুতি আৰম্ভ কৰি দিছে কংগ্ৰেছে কংগ্ৰেছ দল ধূলিচাত হৈ যোৱা বুলি গুণাগথা চলি থকাৰ মাজতে পাৰ হৈ যোৱা লোকসভা নিৰ্বাচনত গৌৰৱৰ নেতৃত্বত প্ৰত্যাৱৰ্তন কৰিবলৈ সক্ষমতা দেখুৱাইছিল দলটোৱে তাৰে আধৰি গৌৰৱে ক'লে পূৰ্বে কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছিল বহুলোক কিন্তু লোকসভা নিৰ্বাচনৰ পিছতে সলনি হৈছে পৰিস্থিতি এতিয়া বিজেপিৰ পৰা কংগ্ৰেছলৈহে ঘূৰিছে নেতা লোকসভা নিৰ্বাচনৰ আগতে মানুহে আমাৰ দল এৰি বিজেপি দলটোক যোগদান কৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ পিছত গোটেই ভাৰতৰ ঢৌটো দেখা পায় অসমৰ ভিতৰত সেই পৰিৱেশটো বুজি পায় এতিয়া মানুহে এতিয়াৰ পৰাই বিজেপি দল এৰি আমাৰ দলটোক যোগদান কৰিছে সোমবাৰৰ দিনটোত লখিমপুৰৰ পৰা মাজুলী আৰু মাজুলীৰ পৰা বিশ্বনাথলৈ গৈ দলীয় নেতাৰ সৈতে আলাপ আলোচনাত মিলিত হয় সাংসদ গৌৰৱ গগৈ অৱশ্যে সুযোগ বুজি চৰকাৰক সমালোচনা কৰিবলৈ মাজে মাজে এৰিলে কেইবাপাতো তীক্ষ্ণ হৰ নতুনকৈ শতাধিক বিদ্যালয় বন্ধ কৰিব খোজাক লৈ কৰিলে কটাক্ষ মানুহৰ সমস্যাবোৰ সদনত আমি দাঙি ধৰিব পাৰোঁ কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ ওচৰত লৈ যাব পাৰোঁ কিন্তু বাস্তৱ যদি কিছুমান সমস্যা আছে তেতিয়া আমাক ৰাজ্য চৰকাৰ আমাৰ নিজৰ হাতত আনিব লাগিব আনহাতে ৰাজ্যসভাৰ নিৰ্বাচনত বিজেপিৰ দুই প্ৰাৰ্থী সন্দৰ্ভত কটাক্ষ গৌৰৱৰ আজি গোটেই জল সম্পদ বিভাগ এই জল জীৱন মিছন যোগেদি পাইপ ফুটিবলৈ তাতে তেওঁলোকে ব্যস্ত আৰু পি ডব্লিউ ডি বিভাগ ইয়াৰ দায়িত্ব স্বয়ং মুখ্যমন্ত্ৰী মহোদয়ে লৈছে অসম চৰকাৰৰ ওপৰত ধাৰ লৈ পি ডব্লিউ ডি বিভাগৰ যোগেদি এতিয়া তেওঁলোকে ডাঙৰ ডাঙৰ দামী দামী ফ্লাইঅভাৰ বনাইছে আৰু সেই ধাৰ মাৰিবলৈ এতিয়া দুখীয়া মানুহ ওপৰত স্মাৰ্ট মিটাৰ লগাই আমাৰ পৰা পইচা তুলি আছে তেওঁ নিজৰ ধাৰ মাৰিবলৈ ইফালে বিহালী উপ নিৰ্বাচনৰ দায়িত্ব লাভ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে বিহালীত উপস্থিত হৈ প্ৰাৰ্থিত্ব প্ৰত্যাশী তথা দলীয় কৰ্মীসকলৰ লগত বৈঠকত মিলিত হয় সাংসদগৰাকী লখিমপুৰৰ পৰা সঞ্জীৱ লাহন মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট